বন্ধুসকল স্বাগতম জানাইছোঁ। মই মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক মই লৈ আহিছোঁ এযোৰ ধুনীয়া কাপোৰ। মোৰ প্ৰতিযোৰ কাপোৰেই বেলেগ বেলেগ ডিজাইনৰ যিহেতু, সেইবাবে আজি এযোৰ মই নতুন ডিজাইনৰ কাপোৰ আপোনালোকৰ কাষলৈ লৈ আহিছোঁ। কাপোৰযোৰ ভাল লাগিলে লাইক কৰিব, ছাবস্ক্ৰাইব কৰি শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। লগতে ছাবস্ক্ৰাইব, যিসকল নতুন নতুন ভিউৱাৰ্ছ আছে তেখেতসকলে মোৰ কাপোৰযোৰ ভাল দেখিলে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'বিলাক মোৰ নতুন নতুন পিছত পাবলগীয়া যিখিনি নতুন ভিডিঅ' সেইখিনি পাই পাবৰ বাবে ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। গতিকে আহকচোন তেতিয়াহ'লে মোৰ কাপোৰযোৰ দেখাওঁ আপোনালোকক। এইখন হৈছে চিফনৰ চাদৰ। এইযোৰ কাপোৰ মই নিজে ফেঞ্চি ডিজাইন বনাই লৈছিলোঁ আৰু ভিতৰত চাদৰখনৰ, মেখেলা চাদৰযোৰৰ ভিতৰত মই কাম কৰি দিছিলোঁ, হাতেৰে চিলাই কৰি কাম কৰিছিলোঁ। সেইবাবে কাপোৰযোৰ আপোনালোকক মই দেখাইছোঁ আৰু কাপোৰযোৰৰ মই যিখিনি চিলাই কৰিছিলোঁ চিলাইখিনিৰ সূতাখিনি, এয়া হৈছে ফলা ঊল আৰু এয়া হৈছে এংকৰ গুলি। আৰু এংকৰ গুলি কৰিবলৈও সহজ আৰু ফলা ঊলে কৰিবলৈও ভাল। এংকৰ গুলিৰে কৰিলে এয়া এনেদৰে গুজৰাটীখিনি কৰিবলৈ খুব ভাল, লাগি নধৰে যিহেতু চিলাইটো। এইটো মই গুজৰাটী কৰিছোঁ, তাৰ মাজত এটা ষ্টোন ভৰাই দিছোঁ। তাৰপাছত এয়া এইটো মণিৰ দৰে পকাই পকাই কৰিছোঁ। এই চিলাইটো মই আপোনালোকক দেখাম ডিজাইনটো কেনেকুৱা লাগিছে, ক'বচোন আপোনালোকে। তাৰপাছত মই চাদৰখনৰ বডিটোত বিশেষ ফুল নাই কৰা, এটা চাইডে ডিজাইন দিছোঁ এনেদৰে কৰিছোঁ আৰু এটা চাইডে কম কৰিছোঁ। তাৰপাছত এয়া চাদৰখনৰ গোটেই বডি আউটলাইনাৰডাল মই এডাল কিনি পাৰি কিনি এনেদৰে লগাই দিছোঁ, যিহেতু ডিজাইনটো সৌন্দৰ্যটো ধুনীয়া হ'বৰ বাবে এয়া এনেদৰে লগাই দিছোঁ। তাৰপাছত মই যিটো আঁচল, চাদৰখনৰ আঁচল, আঁচলটোত মই দহি নেবাতি, ফেঞ্চি কাপোৰবিলাকত দহি বাতিলে ইমান ভাল নালাগে, সেইবাবে মাৰ্কেটৰ পৰা মই এনেদৰে এডাল মণিৰ পাৰি কিনি আনি এনেদৰে লগাই দিছোঁ। দেখিবলৈ ধুনীয়া হয়, কালাৰ কম্বিনেশ্যনটোও ধুনীয়া। মই মেখেলাখন ৰাণী পিংকৰ কাঞ্জিপুৰম বনাইছোঁ আৰু সেইবাবে মই এই গ্ৰীণটোৰ লগত, গ্ৰীণটো বহুত ধুনীয়া, গ্ৰীণ বহুত বহুত ধুনীয়া গ্ৰীণটো, সেইবাবে গ্ৰীণৰ লগত এই ৰাণী পিংকটো কম্বিনেশ্যনটো বহুত ধুনীয়া হ'ব বাবে মই এনেদৰে বনাইছিলোঁ ফেঞ্চি ডিজাইনটো। এইটো হৈছে ৰিবনৰ, এইটো ৰিবনৰ গল্ডেন পাৰি হয়, এনেদৰে মই ডিজাইন দিবৰ বাবে ওপৰত লগাই দিছোঁ আৰু এইটো কাঞ্জিপুৰম মেখেলাৰ পৰা কাটি পেলাই মই ইয়াত জইন দি দিছোঁ। এইটো ডিজাইনটো আচলটোত আছে। তাৰপাছত মই ভিতৰত যিখিনি কাম কৰিছোঁ সেইখিনি কামৰ মাজত এইপাহ ফুল আপোনালোকে দেখিছে আৰু এই গুজৰাটী আপোনালোকে দেখিছে। আৰু প্ৰতিযোৰ প্ৰায়বিলাক কাপোৰতে মই এটা ষ্টোন দিয়াটো মোৰ হেবিটৰ দৰে হৈ গৈছে, সেইবাবে মই ফুলবিলাক কৰি পেলাই এটা ষ্টোন ভৰাই দিওঁ। আৰু তাৰপাছত মই যিটো ডিজাইন দিছোঁ সেই ডিজাইনটো আপোনালোকে চালে কেনেকুৱা লাগিব আপোনালোকে মোক জনাব কমেণ্ট কৰি। এইটো ডিজাইন চাওক, এইটো ডিজাইন কেনেকুৱা লাগিছে বাৰু। এখন মকৰা জালৰ দৰে, মকৰা জালখন যে যেন ওলমিহে আছে, সেইদৰে মই কাপোৰতো ডিজাইনটো, মকৰা জালৰ ডিজাইনটো দিবলৈ চেষ্টা কৰিছোঁ। এইটো ছেড' ষ্টিচ হয়, মই অলপ সেৰেঙাকৈ কৰি দিছোঁ ডিজাইনটো, দুডাল সূতাৰে কৰিছোঁ। তাৰপাছত এইটো কম্বল চিলাই হয়, কম্বল চিলাইটো এনেদৰে কৰিছোঁ। তাৰপাছত এইটো বগাটো যিটো, এইটো পাখি চিলাই হয়, এনেদৰে কৰিছোঁ। মণিটো এনেদৰে মতি পকাই পকাই, বেজীটোৰে পকাই পকাই মণিটো কৰি তাৰপাছত মই এটা ষ্টোন ভৰাই দিছোঁ। চাওক ডিজাইনটো কেনেকুৱা লাগিছে জনাবচোন মোক, ভাল লাগিলে মোক জনাব, নিশ্চয় জনাব চাগে। মই আশা কৰিছোঁ আপোনালোকৰ আশা, যিখিনি কমেণ্ট সেই কমেণ্টখিনিৰ বাবে মই আশা কৰিছোঁ। কাপোৰযোৰ একেবাৰে চিম্পুল কিন্তু পিন্ধিলে সকলোৱে চাই মোক, সকলোৱে সোধে বহুত ধুনীয়া লাগে বোলে কাপোৰযোৰ পিন্ধিলে। গতিকে তাৰপাছত মই আপোনালোকক মেখেলাখন দেখাম, এইখন চাদৰখন, চাদৰখনৰ পিছত মই আপোনালোকক মেখেলাখন দেখাম। চাদৰখনৰ বিশেষ মানে ফুল একো নাই, এটা ছাইডতে দিছোঁ সেইবাবে দেখাবলগীয়া বিশেষ একো নাই। এ দেখিছে ভিতৰটো খালী, মই মানে এপাত্তা এৰিও পিন্ধিব পৰাকৈ এনেদৰে কৰিছিলোঁ, বেছি সময় লোৱা নাছিলে কাপোৰযোৰ কৰোঁতে। মাথো মেচিনত মই যিটো আইডিয়া দিছিলোঁ সেই আইডিয়াটো কৰোঁতেহে মোৰ অলপ সময় লাগিছিলে। তাৰপাছত মেখেলাখন চাম আহক, আপোনালোকক দেখাইছোঁ মেখেলাখন, ব্লাউজটোও দেখাম দেই, ব্লাউজটো বহুত ধুনীয়া ডিজাইন। এইখন চাওক মোৰ মেখেলাখন কেনেকুৱা লাগিছে বাৰু। কালাৰটো গ্ৰীণত ৰাণী পিংক হয়, আপোনালোকে নিজে বনাবলৈ চেষ্টা কৰিব, বনাব পাৰিব, বহুত ধুনীয়া লাগে কালাৰ কম্বিনেশ্যনটো।
এইয়া মকৰা মকৰা ডিজাইনটো দেখিছে, মই দুটা ছাইডত দুপাত্তাত দুপাত্তাত মাত্ৰ দুটা মকৰা ডিজাইন দিছোঁ। সেই মকৰা ডিজাইনটো মাথো এটা ছাইডে ওলায় আৰু ইটো ছাইডে ওলায়। আৰু এই বস্তুটো মই পাহাৰৰ ডিজাইনত দিছোঁ, মাজখন খালী। এনেদৰে ডিজাইন দিবলৈ বহুত ধুনীয়া, আপোনালোকে বনাব পাৰিব। ফেন্সি ডিজাইনৰ কাপোৰবিলাকত ডিজাইন দিয়াটো নিজৰ নিজৰ আইডিয়া হ'ব লাগিব। গতিকে সেই আইডিয়াখিনি মোৰ কিছুমান ভিডিঅ'ত আপোনালোকে পাই যাব। ফেন্সি ডিজাইন কাপোৰ আপোনালোকে নিজে বনাবলৈ মোৰ পৰা মোৰ ভিডিঅ'বিলাক চাই যাব। প্ৰতিদিনে মই বেলেগ বেলেগ ভিডিঅ'ত মোৰ এযোৰ এযোৰ ফেন্সি কাপোৰ আপোনালোকক দেখাই থাকিম, চাবচোন। তাৰপাছত এই ডিজাইনটো আপোনালোকে দেখিছে চাগে, এইটো এয়া এইটো কাঞ্জীপুৰম হয়। এইটুকুৰা মই এই গ্ৰীণৰ লগত কম্বিনেশ্যন মানে মেখেলাত মিলিব যিহেতু, সেইবাবে এনেদৰে মই ফেন্সি ডিজাইনটো দি দিলোঁ। আৰু এই ৰিবনটো তাত ঢাকি ছাইডৰ বৰ্ডাৰটো মানে এনেদৰে ডিজাইন এটা কৰি উজ্জ্বলতাৰ বাবে মই এনেদৰে কৰি দিছোঁ। ফেন্সি কাপোৰবিলাক এনেকৈ কৰিলে ভাল লাগে। তাৰপাছত মই আপোনালোকক ব্লাউজটো দেখাইছোঁ। ব্লাউজটো কিমান ধুনীয়া ডিজাইনত দিছিলোঁ আপোনালোকৰ, মোৰ ধুনীয়া লাগে, কিন্তু আপোনালোকে ভাল লাগিবনে মোক জনাবচোন। এইটো চাওক ব্লাউজটো, ব্লাউজটো মই মোৰ এজনী বান্ধৱীয়ে মোক কৰি দিছিলে। ব্লাউজটো মই নিজৰ আইডিয়াত তাইক মানে চিলাব দিছিলোঁ। এয়া দেখিছে, এইখন ভিতৰত গ্ৰীণ লগাই দিছোঁ, আৰু যিহেতু চাদৰখনত গ্ৰীণ আছে সেইবাবে এইখন গ্ৰীণ দিছোঁ। তাৰপাছত মেখেলাখন ৰাণী পিংক বাবে মই ৰাণী পিংক দিছোঁ। তাৰপাছত এয়া দেখিছে আউট এতিয়া এডাল এডাল পাৰ্পেল লগাই দিছে। তাৰপাছত হাতখনলৈ চাওকচোন, হাতখনত কেনেকুৱা ডিজাইন দিছোঁ। পিঠিটো স্কোৱাৰ হয়, পিন্ধিলে ভাল লাগে। মই কাপোৰযোৰ পিন্ধিবই নোৱাৰোঁ, পিন্ধিলে সকলোৱে কয় খুব ভাল লাগে বোলে মোৰ এই কাপোৰযোৰ। এয়া কাপোৰযোৰ একেবাৰে সহজভাৱে কৰিছিলোঁ ফেন্সি ডিজাইনটো, কিন্তু দেখিবলৈ বহুত ধুনীয়া লাগে। তাৰপাছত হাতখন চাওক, এয়া দেখিছে, এইটো মই এটা ছেডৰ ষ্টিচেই মাৰিছোঁ, অলপ সেৰেঙাকৈ মাৰিছোঁ, নিজৰ আইডিয়াত কৰি দিছিলোঁ। এয়া দেখিছে, এটুকুৰা গ্ৰীণ মাৰিছোঁ, তেনেদৰে পিঠিত এটুকুৰা গ্ৰীণ দিছোঁ, ৰাণী পিংক হয়। ব্লাউজটো পিন্ধিলে বহুত ধুনীয়া লাগে, এনেদৰে কৰিছিলোঁ। একেবাৰে চিম্পল ডিজাইন, কিন্তু ডিজাইনটো মই নিজে দি দিছিলোঁ, মোৰ বান্ধৱীগৰাকীয়ে মোক এনেদৰে চিলাই দিছিলে, মই কৈ দিছিলোঁ এইটো ডিজাইন চাওক। আপোনালোকৰ ভাল লাগিলে বনাব, আৰু কাপোৰযোৰ গৰমতো পিন্ধিব পাৰি, ঠাণ্ডাতো পিন্ধিব পাৰি। সেইবাবে মই হাতখন চুটিকৈ বনাই লৈছিলোঁ, অলপ শ্বৰ্ট মানে ঠিক ৱাটাৰ নহয় আৰু, অলপ মানে হাতটো চুটি এইদৰে বনাইছিলোঁ। এযোৰ চাওক, আৰু কাপোৰ মই ইস্ত্ৰি পিন্ধিব সময়তে কৰি লওঁ, সেইবাবে এতিয়া অলপ ইস্ত্ৰিটো নাই। এয়া কেনেকুৱা লাগিছে তেতিয়াহ'লে আহকচোন, মোৰ ভাল লাগিলে মোৰ ভিডিঅ'টো আপোনালোকে মোক, মই পুনৰবাৰ কৈছোঁ, মোক কমেণ্ট কৰি জনাব আৰু শ্বেয়াৰ কৰিব, যাতে আৰু আনেও পাই যায়, আপোনালোকৰ বন্ধুসকললৈ শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, যাতে মোৰ নতুন নতুন ভিডিঅ' আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে পাই যায় তাৰ বাবে। গতিকে আজিলৈ মই ইমানকে দেখাই পেলাই আপোনালোকক, আপোনালোকৰ পৰা ধন্যবাদ বিদায় লৈছোঁ, ধন্যবাদ।